অইল ইন্ডিয়া লিমিটেডৰ আজি বাৰ্ষিক সাধাৰণ অনুষ্ঠিত হৈ থকা সময়তেই তীব্র প্রতিবাদ সাব্যস্ত করে বৃহত্তর অসমীয়া যুব মঞ্চ, ডিব্ৰুগড় জিলা সমিতি আৰু দুলিয়াজান আঞ্চলিক সমিতিয়ে। দুলিয়াজানৰ টিপলিং অৱস্থিত অইল ইণ্ডিয়া পানী যোগান ধৰাৰ কেন্দ্ৰত বিশুদ্ধ পানী যোগান ধৰাৰ ক্ষেত্ৰত অনুপযুক্তলৈ তীব্র প্রতিবাদ সাব্যস্ত করে। দেখা পোৱা গৈছে যে অইল আৱাসিক অঞ্চলৰ বিশুদ্ধ পানী যোগান ধৰা টেংকীত কোনো দুৰ্বৃত্তই মৎস্য পালন কৰি নিজৰ মুনাফা আদায় কৰি আহিছে। এই ক্ষেত্ৰত অইল কৰ্তৃপক্ষ কোনো ধৰণৰ ব্যৱস্থা লোৱা দেখা নাই। বিশুদ্ধ পানীৰ ৰূপত বৰফি খুৱাই দুলিয়াজান বাসী ৰাজ্যক দিনে দিনে ৰোগীয়া কৰি তুলিছে। এছাম কৰ্মচাৰীয়ে কিন্তু নিজৰ মুনাফা লাভত বিভিন্ন ধৰণৰ মুনাফা লাভৰ ক্ষেত্ৰত তেওঁলোকে মৎস্য পালন কৰি আহিছে। এই মৎস্য পালনৰ ক্ষেত্ৰতে পানী বিভিন্ন ধৰণৰ দ্ৰব্য সেৱন কৰিছে আৰু দ্ৰব্যৰ যোগেদি বিভিন্ন ধৰণৰ হাজাৰ হাজাৰ মানুহে এই পানী আজি সেৱন কৰি আহিছে। সেৱনৰ যোগেদি বিভিন্ন ধৰণৰ মানুহৰ দুলিয়াজান আঞ্চলিক সমিতি আৰু ডিব্ৰুগড় জিলা সমিতি আমি বাধ্যত পৰি আমি আজি যি নেকি দুলিয়াজানৰ সৃষ্ট যি নেকি টিপলিঙত অইল ইণ্ডিয়াৰ যি নেকি পানী যোগান কাৰ্য আঁচনি আছে, সেই পানী যোগান আঁচনি আজি এছাম মানুহে নিজৰ লাভালাভৰ কাৰণে নিজৰ মুনাফাৰ কাৰণে যি মৎস্য পালন কৰি আহিছে, সেই মৎস্য পালনত তেওঁলোকে বিভিন্ন ধৰণৰ খোৱা পানীত এনেকুৱা ধৰণৰ প্ৰদূষণযুক্ত যি নেকি দ্ৰব্য সেৱন কৰিছে, সেই দ্ৰব্যৰ যোগেদি আজি হাজাৰ হাজাৰ মানুহে বিভিন্ন ধৰণৰ কাৰণত বিভিন্ন বেমাৰত ভুক্তভোগীবলগীয়া হৈছে। আজি আমি অইল ইণ্ডিয়া কৰ্তৃপক্ষক এতিয়া দাবী জনাইছোঁ যে অতি শীঘ্ৰে যি নেকি টিপলিঙত অইল ইণ্ডিয়াই যি নেকি পানী যোগান ধৰিছে, সেই পানী যোগান আঁচনিত যি নেকি মৎস্য পালন কৰিছে তেওঁলোকত আমি তদন্ত বিচাৰ কৰিব লাগে আৰু উচিত প্ৰতিবাদীসকলে। দুলিয়াজানৰ পৰা ৰাহুল দত্ত, ৰিপৰ্ট NH365।